ভিজি চিটি ভিজি আহি পালোঁ ঘৰ আহি পাই ল'ৰাক স্কুলত স্কুলৰ পৰা ল'লোঁ স্কুলৰ পৰা লৈ আহি ইমান ঘৰ সোমাইছোঁ আৰু একেবাৰে অৱস্থা নাই অৱস্থা নাইকিয়া হৈ আহিছোঁ আৰু আপোনালোকে ভিডিঅ'টো চালে নিশ্চয় গম পায় আজি ক'লৈ আহি আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে নিশ্চয় ধৰিব পাৰিব তেনেহ'লে বলকচোন আমি দেখাবলৈ চেষ্টা কৰোঁ চাই থাকিব শেষলৈকে বাই বাই দিছ এগৰাকী ভিডিঅ' নকৰাকৈ কৰি দিছো ৰ আমি আজি আহি আছোঁ এটা বিশেষ ঠাইলৈ আৰু বিশেষ এটা কাৰণ লৈ আহি আছোঁ আৰু আমাৰ বান্ধৱীসকল আগে আগে গৈ আছে ভাবিলোঁ পাছে পাছে মই অকণমান ভিডিঅ' বনাওঁ আৰু তেওঁলোকৰ মানে কমপ্লেইন কৰিছে যে ভিডিঅ' নাই বনোৱা সেইকাৰণে ভাবিলোঁ ভিডিঅ' অকণমান বনাওঁ আৰু ৰাস্তাটো দেখা সেয়া হৈছে গুৱাহাটীৰ একেবাৰে মাজৰ ৰাস্তা কেনেকুৱা অৱস্থাটো চাওক একেবাৰে মানে এতিয়াতো বৰষুণটো নাই বৰষুণ নথকা সময়তো ৰাস্তাৰ অৱস্থা চাওকচোন একেবাৰে আজিৰ দিনত এনেকুৱা ৰাস্তা গুৱাহাটী মহানগৰীৰ ভিতৰত এইখিনি হৈছে ঘোঁৰামৰা এৰিয়া ঘোঁৰামৰা চাৰিআলিৰ পৰা আহিলে এইখিনি হয় ৰামধেনুৰ পথ আৰু ৰামধেনু পথৰ অৱস্থা চাওক আপোনালোকে কেনেকুৱা কেনেকুৱা পৰিস্থিতি বৰষুণ পৰিলেতো ইয়াত চাগে কি অৱস্থা হৈ যায় নাজানো বলকচোন তেনেহ'লে আমি আহি আছোঁ এগৰাকী বান্ধৱী ঘৰত আৰু কি কাৰণত আহিছোঁ কিয় আহিছোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম শেষলৈকে চাই থৈ আমি জ্বলে আহিছিলোঁ ঠাইখিনি আহি আহি পাই গৈছোঁ বান্ধৱীগৰাকীৰ ঘৰ আৰু ইয়াতে কি হ'ব এতিয়া আপোনালোকক দেখাম তেনেহ'লে বলক সকলোৱে ভিতৰলৈ যাওঁ বলকচোন আৰু এতিয়া ইয়াতে কি হ'ব আৰু কোন কোন আহি ৰৈ আছে আমি চাবলৈ দেখাবলৈ চেষ্টা কৰিম তেনেহ'লে বলক আহিছিলোঁ এখন আমাৰ আছিলে গোটৰ মিটিং আৰু গোটৰ মিটিঙত এই বান্ধৱীগৰাকীৰ ঘৰতে আজি পতা হৈছিলে আৰু প্ৰত্যেক মাহতে বেলেগ বেলেগ ঘৰত পতা হয় যিহেতু আহি পালোঁ প্ৰথমতে যিহেতু চাহপানীৰ ব্যৱস্থা কৰিছে গতিকে ৰুটি পুৰিবিলাক আমি সকলোৱে হাতা পতা কৰি বনাই দিলোঁ তেখেতে পুৰিলে তাৰপাছত আমাৰ কাম বন সকলোবোৰ কৰি হোৱাৰ পাছত আমি গোটৰ কাম কৰি লাহে ধী যামগৈ এতিয়া যিহেতু কামখিনি কৰি লওঁ আগতকৈ খোৱা বোৱা ব্যৱস্থাটো আমাৰ আইগৰাকীগৰাকী বান্ধৱীগৰাকীয়ে পুৰি মানে পুৰি আছে ৰুটি পুৰি আছে আৰু তেওঁ কি কি আইটেম বনাইছে আমাক অকণমান দেখাই দিব দিছোঁ তেখেতে দেখাই দিব এয়া পুৰিখিনি ভাজি আছে এতিয়া আমি সকলোৱে দেখিছে আমি সকলোৱে মিলি জুলি মানে পুৰিখিনি বেলি দিছোঁ আৰু এয়া বনাইছে ঘুগুনি আৰু ঘুগুনি বনাইছে আৰু ইফালে পুৰি বনাইছে বাকী সকলোৱে ইয়াতে বেলি বেলি দি আছে আৰু তাৰপাছত আমি খাই বৈ লৈ ধুনীয়াকৈ মিটিংখন আৰম্ভ কৰিম তাৰপাছতে লাহে ধীৰে ঘৰলৈ বুলি ৰাওনা হ'ম আৰু যিহেতু স্কুলত বাচ্ছা থৈ অহা হৈছে আৰু স্কুলৰ টাইমত আমাৰ হ'ব লাগিব কমপ্লিট কামখিনি আৰু এইখিনি কৰি লৈ আমি যাম আৰু সেয়া আমাৰ এগৰাকীয়ে ভিডিঅ' বনাই আছে আমি কাম কৰি আছোঁ বহাই বহি আছে কথা পতাই কথা পাতি আছে সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে আৰু এনেকৈ আমাৰ বহুত বেছি ভাল লাগে আমাৰ এতিয়া অৱশেষত খাবলৈ হৈ গ'ল আৰু এতিয়া আমাৰ পেট পূজাৰ পৰ্ব আৰম্ভ হৈ গৈছে খাই বৈ লওঁ তাৰপাছত মিটিংখনো হৈ গ'ল বাৰু হৈ যোৱাৰ পাছতে এতিয়া খোৱা কাৰ্য আৰম্ভ হৈছে খাই বৈ লৈ আৰু ধুনীয়াকৈ যাম আৰু সকলোৱে এতিয়া পুৰি খালোঁ পুৰি ঘুগুনি খালোঁ আৰু এতিয়া যাবলৈ সময়ত আকৌ চাহ দিলে এতিয়া আৰু চাহ কেক আৰু ভুচিয়া খাম এইখিনি খাই কৰি লৈ আমি ৰাওনা হ'ম কিন্তু বাহিৰত বৰষুণ দি আছে ঠিক নাই কেনেকৈ যাব পাৰোঁ অলপ চাই লওঁ যদি কমে বাৰু ঠিকে আছে যদি নকমে তেনেকৈ যাব লাগিব স্মিটিংখন শেষ হৈ চাহকণ খাই হৈছিলেহে বৰষুণ অনলি দহ পোন্ধৰ মিনিটমান পৰিছে আৰু দহ পোন্ধৰ মিনিটতে গোটেই ৰাস্তা কেনেকুৱা হৈ গৈছে আপোনালোকে চাওকচোন আৰু কি যে অৱস্থা আহোঁতে আপোনালোকক মই ৰাস্তাটো দেখাই আহিছিলোঁ কেনেকুৱা ৰাস্তা আৰু এতিয়া চাওক অনলি দহ পোন্ধৰ মিনিটমান বৰষুণ দিছে আৰু দহ পোন্ধৰ মিনিট বৰষুণতে কেনেকুৱা অৱস্থা হৈ গৈছে যিহেতু আমি ৰৈয়ো থাকিব নোৱাৰোঁ ইফালে ল'ৰা ছোৱালী স্কুলৰ পৰা আনিব সময় হৈ গৈছে গতিকে যাবই লাগিব যিমান বৰষুণ দিলেও পানী হ'লেও গতিকে তেখেতসকলৰ ঘৰৰ পৰা আমি চাৰিগৰাকী ওলাই আহিলোঁ বাকী কেইগৰাকী তাতে ৰৈ গ'ল তেওঁলোকে কোন কিমান সময়ত আহে নাজানো আৰু আমি ওলাই আহিলোঁ যিহেতু ল'ৰা ছোৱালী বাট চাত থৈ আহিছোঁ তেওঁলোকে আৰু কান্দিব ন স্কুল ছুটি দিয়াৰ লগে লগে গতিকে ভাবিলোঁ যিমান বৰষুণ দিলেও গুচি আহোঁ অনলি দহ পোন্ধৰ মিনিটেই বৰষুণ দিছে তাতকৈ বেছি একেবাৰে দিয়া নাই আৰু দহ পোন্ধৰ মিনিটতে আপোনালোকে চাওক মহানগৰী ৰাস্তা এয়া অৱস্থা কোনটো নলা আছে কোনটো ৰাস্তা ধৰিব একেবাৰেই নোৱাৰি আৰু তাৰ মাজতে আহি আছোঁ